দশমমান শ্ৰেণীত পঢ়ি থকা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকলৈ লৈ আহিছোঁ তোমালোকৰ অসমীয়া পাঠ্যপুথিৰ পাঠ ছয় ছাত্ৰ জীৱন আৰু সমাজসেৱাৰ প্ৰশ্নৰ উত্তৰসমূহ এতিয়া চাওঁ আহা পাঠ ছয় ছাত্ৰ জীৱন আৰু সমাজসেৱা লিখক ডিব্বেশ্বৰ নেওগ এক নম্বৰ অতি চমুকৈ উত্তৰ লিখা ক লিখকৰ মতে ছাত্ৰ জীৱনৰ প্ৰকৃত উদ্দেশ্য কি কি উত্তৰ লিখকৰ মতে ছাত্ৰ জীৱনৰ প্ৰকৃত উদ্দেশ্য হ'ল মানুহৰ জীৱনৰ লক্ষ্য কি কি কাম কৰিলে মানুহৰ জনম ধৰা সাৰ্থক হয় সাংসাৰিক জীৱনত কি উপায়েৰে কাম কৰিলে কৃতকাৰ্য হ'ব পাৰি আদিৰ বিষয়ে জ্ঞান অৰ্জন কৰা খ বৰ্তমানৰ প্ৰচলিত শিক্ষাৰ দুখ

ডৰক সন্মান কৰিবা আদিৰ বাক্যবোৰ আওৰাইহে থয় কিন্তু বাস্তৱ জীৱনত এইবোৰৰ অৰ্থ উপলব্ধি কৰিবলৈ সক্ষম নহয় ইয়াৰ উপৰি আমাৰ দেশৰ শিক্ষক বা অভিভাৱকসকলে ছাত্ৰ ছাত্ৰী নাইবা লৰা ছোৱালীয়ে পঢ়া শুনা কৰি কিবা জ্ঞান অৰ্জন কৰিছে নে নাই সেই বিষয়ে নাভাবে একমাত্ৰ বছৰেকীয়া পৰীক্ষাত উত্তীৰ্ণ হৈছে নে বা শ্ৰেণীত প্ৰথম বা দ্বিতীয় হৈ উত্তীৰ্ণ হব পাৰিছেনে নাই সেই বিষয়তহে গুৰুত্ব দিয়ে গ ছাত্ৰসকলে কি কি বিষয়ত জ্ঞান লাভ কৰি দেশ সেৱাত বতী হব লাগে উত্তৰ ছাত্ৰসকল হল দেশৰ ভৱিষ্যত আশা ভৰসাৰ কলি সেয়েহে ছাত্ৰসকলে ছাত্ৰ অৱস্থাত যিমান দূৰ সম্ভৱ জ্ঞান কৰি অৰ্থ কৰি আৰু কাৰ্যকৰী জ্ঞান লাভ কৰি দেশ সেৱা বৰ্তি হব লাগে ঘ ছাত্ৰসকলে কাৰ্যকৰী শিক্ষা কৰ পৰা কি দৰে লাভ কৰিব পাৰে উত্তৰ ছাত্ৰসকলে কাৰ্যকৰী শিক্ষা লাভ কৰাৰ উপযুক্ত স্থান হৈছে গাঁও অঞ্চল কিয়নো বৰ্তমান একবিংশ শতিকাটো গাঁওসমূহত অজ্ঞানতাই ৰাজত্ব কৰি আছে কু সংস্কাৰ আৰু অন্ধবিশ্বাসে প্ৰগতিৰ পথত প্ৰবল বাধাৰূপে এই বাধাসমূহ আঁতৰাই কু সংস্কাৰ আৰু অন্ধবিশ্বাসৰ কবলৰ পৰা দেশক মুক্ত কৰি অভিজ্ঞতা লাভৰ দ্বাৰা কাৰ্যকৰী শিক্ষা আহৰণ কৰিব পাৰি উঙ লিখকৰ মতে দেশৰ প্ৰকৃত উন্নতি কৰা মানে উন্নতি কৰা উত্তৰ গাঁৱৰ গাঁৱত গাঁৱলীয়া লোকসকলক সোঁৱৰাই দিয়া দুই ছাত্ৰ জীৱনৰ প্ৰকৃত উদ্দেশ্য সফল কৰিবলৈ ছাত্ৰসকলে শিক্ষাৰ সময়ছোৱাত কেনেবোৰ পন্থা অৱলম্বন কৰিব পাৰে দেশ সেৱাত বত্তি হবলৈ ছাত্ৰ জীৱনত বহুমুখী শিক্ষাৰ প্ৰয়োজনীয়তা সম্বন্ধে আলোচনা কৰা উত্তৰ ছাত্ৰ জীৱনৰ সফল কৰিবলৈ শিক্ষা সময়ছোৱাত ছাত্ৰসকলে একাগ্ৰতাৰে জ্ঞান অৰ্জন হ'ব লাগে কাৰণ ছাত্ৰৰ একাগ্ৰতাই হৈছে উন্নতিৰ ঘাই মন্ত্ৰ শিক্ষাৰ সময়ছোৱাত শিক্ষাৰ্থীয়ে মনৰ গতি সদায় একমুখী কৰি ৰাখিব লাগে মনৰ গতি বহুমুখী হলে ছাত্ৰৰ ছাত্ৰত্ব শক্তি পোৱাৰ সম্ভাৱনা থাক ছাত্ৰই ঘৰুৱা জঞ্জাল কিছুমান মূৰত জাপি লব নালাগে এনেবিলাক আৰু বিচাৰ কৰি চলিব লাগে তদুপৰি শিক্ষাৰ সময়ছোৱাত ছাত্ৰসকলে কেৱল পুথিগত শিক্ষা অৰ্জন কৰিলেই ছাত্ৰ জীৱনৰ প্ৰকৃত উদ্দেশ্য সফল হব নোৱাৰে মানুহৰ জীৱনৰ লক্ষ্য কি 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 কৰিলে মানুহ জনম ধৰা সাৰ্থক হয় সাংসাৰিক জীৱনত কি উপায়েৰে কাম কৰিলে কৃতকাৰ্য হব পাৰি এই ক্ষেত্ৰত ব্যৱহাৰিক তথা কাৰ্যকৰী জ্ঞান আহৰণ কৰাত ছাত্ৰসকলে গুৰুত্ব আৰোপ কৰিব লাগে দেশ সেৱাত ব্ৰতি হবলৈ ছাত্ৰ জীৱনত বহুমুখী শিক্ষাৰ অতি প্ৰয়োজন কিয়নো বহুমুখী শিক্ষা প্ৰদানৰ জৰিয়তেহে ছাত্ৰসকলক উপযুক্ত মানৱ সম্পদ হিচাপে গঢ়ি তুলিব পৰা যায় আৰু এই মানৱ সম্পদে প্ৰগতিত অৰিহণা যোগাব পাৰে বৰ্তমান বিশ্বখন সলনি হৈছে আৰ্থিক অৱস্থাৰ পৰিৱৰ্তন হৈছে মানুহৰ কাম কৰা পৰিৱৰ্তন হৈছে এনে পৰিৱৰ্তিত সময়ত বহুমুখী শিক্ষাইহে ছাত্ৰসকলক এই বিশেষ ক্ষেত্ৰসমূহত দক্ষ আৰু সোণিপুণ কৰি দেশ সেৱাত ভৰ্তি হব পৰাকৈ গঢ় দিব পাৰে তিনি এইখিনি কাম তেওঁলোকৰ কাৰ্যকৰী শিক্ষাৰ একোটি পাঠ মাথোন কোনখিনি কাম তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰ্যকৰী শিক্ষাৰ একোটি পাঠ বুজাই লিখা উত্তৰ সাধাৰণতে গাঁওসমূহত বিৰাজ কৰি থকা অজ্ঞানতা নিৰক্ষৰতা অন্ধবিশ্বাস আৰু কুসংস্কাৰ আদি অন্তৰায়সমূহ দূৰ কৰিবলৈ ছাত্ৰসকলে গাঁৱত সোমাই ঘৰে ঘৰে গৈ অশিক্ষিত লোকসকলক তেওঁলোকৰ দুৰৱস্থাৰ বিষয়ে সজাগ কৰি তুলিব লাগিব বাতৰি কাকত আৰু জ্ঞান তথা জগতৰ বাতৰি থকা পুথিসমূহ পঢ়ি শুনাই তেওঁলোকৰ অজ্ঞানতা দূৰ কৰিবলৈ যত্ন কৰিব লাগিব তেওঁলোকৰ মাজৰ পৰা কুৰ চুত কপট গুচাব লাগিব গাঁৱত কোনো নৰিয়া হ'লে উপদেশেৰে বা উপায়েৰে সহায় কৰিব লাগিব উপদেশেৰে আৰু উদাহৰণেৰে নিজৰ ঘৰ আৰু গাঁওখনক আদৰ্শ ঘৰ আৰু আদৰ্শ গাঁও কৰিবলৈ যত্ন কৰিব লাগিব এই ধৰণৰ কামবোৰে হ'ল ছাত্ৰ ছাত্ৰীসকলৰ কাৰ্যকৰী শিক্ষাৰ একোটি পাঠ চাৰি আমাৰ দেশৰ অধিকাংশ লোক আজিও কেনে অৱস্থাত আছে পাঠটোৰ আধাৰত বুজাই লিখা উত্তৰ তিনি চাৰিশ বছৰৰ পূৰ্বে আজিৰ স্বাধীন তথা উন্নত দেশৰ লোকসকলৰ যেনে অৱস্থাত আছিল আমাৰ দেশৰ অধিকাংশ লোক বৰ্তমানো তেনে অৱস্থাতেই আছে দেশত অজ্ঞানতা আৰু কু সংস্কাৰেৰে ৰাজত্ব কৰাৰ সমান্তৰালভাৱে গাঁও অঞ্চলত আমাৰ পুৰণি সভ্যতা অসভ্যতালৈ শিক্ষা অশিক্ষা আৰু সাধনা কৱটতাত পৰিণত হৈছে আমাৰ দেশৰ লোকে অজ্ঞানতাৰ কবলত পৰি জীৱনৰ প্ৰকৃত লক্ষ্য কি নিজস্ব জ্ঞানেৰে বিবেচনা কৰিব নোৱাৰা হৈছে সতি সন্ততিৰ পেট পুহি থকাটোৱেই জীৱনৰ লক্ষ্য বুলি ভাবি লৈছে নিজৰ পৰিয়ালৰ বাহিৰে আনৰ মৰম নুবুজে এচিকটা মাটিৰ বাবে ভায়ে ভায়ে কটা কটি মৰা মৰি কৰি আদালতৰ কাষ চাপিছে নানা ধৰণৰ ৰাগিয়াল বস্তু সেৱন কৰি কু প্ৰভাৱত পৰিছে কত কি কাণ্ড হৈছে ইয়াৰো খবৰ নাৰাখে উন্নতিৰ ফালে মন কাণ নাই মাথো দোহালিচা মাটিত খেতি কৰিয়েই পৰিয়ালক অন্ন বস্ত্ৰ আৰু ভৰণ পোষণৰ আশা পালি থাকে উদৰ সাত পুৰুষ মৰিল কেঁচা মাছ খাই বান্দৰৰ সাত পুৰুষ মৰিল ডাল কোবাই এই বচন মাটি নিজক আৰু বান্দৰৰ শাৰীত বহুৱাই ৰাখিছে কুৰচুত কপতে আমাৰ গাঁওবোৰ খুলি খুলি খাইছে দেখি নিজৰ উন্নতি কৰাজনকো নানা কৌশলেৰে নিজৰ শাৰীত কেনেকৈ থব পাৰি তাৰ চিন্তাত ব্যস্ত শস্য উৎপাদন কৰি জীৱ জন্তু পোহপাল দি কেনেকৈ স্ব নিৰ্ভৰশীল হব পাৰি এই দিশ

নগৰৰ জনক জননী কথাষাৰ তৎপৰ্য বুজাই লিখা উত্তৰ গাঁও একাধাৰে নগৰৰ জনক জননী কিয়নো গাঁৱৰ পৰাহে নগৰৰ সৃষ্টি হৈছে নগৰৰ পৰা গাঁৱৰ সৃষ্টি হোৱা নাই জনক মানে হ'ল পিতৃ আৰু জননী মানে হ'ল মাতৃ অৰ্থাৎ পিতৃ মাতৃয়ে যিদৰে নিজৰ সন্তানক পোহপাল দি ডাঙৰ দীঘল কৰে ঠিক সেইদৰে গাঁৱলীয়া লোকে গাঁৱত উৎপাদিত সামগ্ৰীৰে নগৰত বাস কৰা লোকসকলক পেট পৰ্বতাই গাঁৱেই মাতৃস্বৰূপে নগৰক জন্ম দি পিতৃ স্বৰূপে পালন কৰিছে নগৰ যেনেকৈ একে উশাহতে সেইদৰে একে উহাতে নষ্ট হব কিন্তু গাঁও অৰ্থাৎ খেতিয়ক জাতিটো এবাৰ ধ্বংস হলে তাক সহজে পুনৰ জন্মাব নোৱাৰি সেয়েহে কোৱা হৈছে গাঁও একাধাৰে নগৰৰ জনক জননী তাৰোপৰি প্ৰকৃত দেশৰ উন্নতি কৰা মানে গাঁৱৰ উন্নতি কৰা গাঁৱত শিক্ষা বিস্তাৰ কৰা গাঁৱলীয়া লোকসকলক নিজ সন্মান আৰু দায়িত্বৰ কথা সোঁৱৰাই দিয়া ছয় বাখ্য়া কৰা ক পঢ়াই পঢ়ে ৰুৱে পান এই তিনিয়ে নিশ্চিন্তে আন উত্তৰ উক্ত কথাফাকি আমাৰ পাঠ্যপুথি অসমীয়া সাহিত্যৰ চয়নিকাৰ অন্তৰ্গত লেখক ডিম্বেশ্বৰ নেওগৰ দ্বাৰা ৰচিত ছাত্ৰ জীৱন আৰু সমাজ সেৱা নামৰ পাঠিৰ পৰা তুলি দিয়া হৈছে ইয়াৰ দ্বাৰা লেখকে বুজাব বিচাৰিছে যে কোনো এটা কাম কৰাৰ সময়ত অন্য কথা চিন্তা নকৰি নিষ্ঠা আৰু একাগ্ৰতাৰে কৰিলে সেই কামৰ সুফল নিশ্চয় লাভ কৰিব পাৰি পঢ়ুৱৈ প্ৰধান কাম হৈছে পঢ়া আৰু শিক্ষক কাম হৈছে পঢ়োৱা পঢ়াই আৰু পঢ়ে এই দুয়োটা কাম অতি কষ্টকৰ কিয়নো জ্ঞান অৰ্জন আৰু জ্ঞান দানৰ পৰিসৰ বিশাল একাগ্ৰতা আৰু পৰিশ্ৰমেহে এই কাম সহজে কৰিব পাৰে শিক্ষক আৰু শিক্ষাৰ্থীয়ে নিজৰ নিজৰ কাম নিষ্ঠা আৰু একাগ্ৰতাৰে কৰিলে সফলতা অৰ্জন কৰিব পাৰে একেই কথা পাণ ৰোপণৰ ক্ষেত্ৰতো প্ৰযোজ্য পাণ ৰুওঁতাৰ অন্য মনস্কতাৰ বাবে পাণ গছ ঠন ধৰি নুঠে মৰহি যায় অৰ্থাৎ চিন্তা চৰ্চা কৰি নিজৰ ধ্যান সদায় কৰণীয় কামত ৰাখিলেহে তাৰ ফল লাভ কৰিব পাৰি খ কমাৰশালত গঢ়িবলৈ হ'লে আগতে জুইশালত গঢ়ি চাব লাগিব সাঁতুৰিবলৈ শিকিবলৈ হ'লে পানীত ননমাকৈ নহয় উত্তৰ উক্ত কথা ভাকি আমাৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ অন্তৰ্গত লেখক ডিম্বেশ্বৰ নেওগৰ দ্বাৰা ৰচিত ছাত্ৰ জীৱন আৰু সমাজ সেৱা প্ৰাপ্তিৰ পৰা তুলি দিয়া হৈছে পাৰি সেই কথা লেখকে বাকে কথা ফাঁকিত অৱতাৰণা কৰিছে কমাৰশালত কোনো বস্তু গঢ় দিয়াৰ আগতে যিদৰে জুইশালত তপতাই গঢ় দি প্ৰস্তুত কৰি লোৱা হয় ঠিক তেনেদৰে শিক্ষাৰ্থীসকলক কোনো বিষয়ৰ প্ৰকৃত জ্ঞান প্ৰদান কৰিবলৈ হলে বিষয়টোৰ সম্পৰ্কীয় পৰিৱেশ জনোৱাটো অতি প্ৰয়োজনীয় যেনে সাঁতোৰ শিকিবলৈ হলে পানীত নামিবই লাগিব ঠিক তেনেদৰে কিছুমান বিষয়ত প্ৰকৃত জ্ঞান অৰ্জন কৰিবলৈ হলে পাঠ্যপুথিৰ পঢ়াৰ উপৰিও হাতে কামে লাগিহে কৰিব লাগিব গ এই কলি সময়ত বিকশিত হৈ ফুল আৰু তাৰ পাছত ফল হৈ মাতৃ পূজাত নালাগে টাইটকলিতে এইসকলক পূজাৰ উপচাৰ স্বৰূপে মাতৃয়ে গ্ৰহণ নকৰে উত্তৰ উক্ত কথা ভাকি আমাৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ অন্তৰ্গত লেখক ডিম্বেশ্বৰ নেওগৰ ৰচিত ছাত্ৰ জীৱন আৰু সমাজৰ নামৰ পাঠিৰ পৰা তুলি দিয়া হৈছে এই কথাষাৰীৰ জৰিয়তে লেখকে ইয়াকেই ক'ব বিচাৰিছে যে সকলো জ্ঞান আৰু শিক্ষাৰে পৰিপুষ্ট হৈ পূৰ্ণতা লাভ কৰা ব্যক্তিৰ দ্বাৰাহে সমাজ তথা মংগল সাধন হয় কোনো এটা কাম কৰিবলৈ মানুহক জ্ঞান আৰু দক্ষতাৰ প্ৰয়োজন এই জ্ঞান আৰু দক্ষতা অৰ্জন কৰিবলৈ হলে মানুহে জীৱনৰ প্ৰত্যেকটো খোজতে আগবাঢ়ি যাব লাগিব যিদৰে এজোপা গছত প্ৰথমে কলি হয় তাৰ পিছত সেই কলি বিকশিত হৈ ফুল হয় আৰু শেষত ফল হয় ঠিক সেইদৰে এজন ছাত্ৰইও যিমান দূৰ সম্ভৱ জ্ঞান কৰি অৰ্থ কৰি আৰু কাৰ্যকৰী জ্ঞান অৰ্জন কৰি দেশ মাতৃৰ সেৱাৰ বাবে উপযুক্ত হৈ উঠিব লাগে দক্ষতাৰে কোনো কাম কৰিলে দেশৰ কোনো মংগল নহয় বৰঞ্চ অমংগল হোৱাৰহে সম্ভাৱনা বাঢ়ে যিদৰে অপৰিপক্ক ফল খালে দেহৰ কোনো উপকাৰ নহয় ঠিক সেইদৰে পৰিপূৰ্ণ জ্ঞান আৰু দক্ষতাৰে কৰা কামেও দেশৰ হিত সাধনাত কোনো অৰিহণা যোগাব নোৱাৰে ঘ নৰ সেৱাই প্ৰকৃত নাৰায়ণ সেৱা উত্তৰ উক্ত কথা ভাকি আমাৰ পাঠ্যপুথি অসমীয়া সাহিত্য চৈনিকাৰ অন্তৰ্গত লেখক ডিম্বেশ্বৰ নেওগৰ ৰচিত ছাত্ৰ জীৱন আৰু সমাজসেৱা নামৰ পাঠিৰ পৰা তুলি দিয়া হৈছে ইয়াৰ দ্বাৰা লেখকে মানুহৰ সেৱা কৰিলেই যে ভগৱান সন্তুষ্ট হয় আৰু মানৱ জীৱন সাৰ্থক হয় তাকে প্ৰকাশ কৰিব বিচাৰিছে প্ৰত্যেক মানুহে কেৱল নিজৰ মংগল কামনা কৰি নিজৰ মনৰ শান্তি বিচাৰে যাৰ ফলত সমাজ তথা নহয় দিনক দিনে স্বাৰ্থপৰ হবলৈ ধৰে এনে স্বাৰ্থপৰ মানুহ ভগৱানৰ কৃপাৰ পৰাও বঞ্চিত হয় যিবোৰ মানুহে আনৰ দুখ কষ্ট বুজি সমাজ তথা দেশৰ মংগলাৰ্থে কাম কৰিবলৈ সদায় প্ৰস্তুত থাকে তেনে মানুহৰ মন সদায় সন্তুষ্টিৰে ভৰি থাকে আৰু মন সন্তুষ্টিৰে ভৰি থাকিলে তাত ভগৱানক বিচাৰি পোৱা যায় সেয়েহে কোৱা হয় নৰসেৱাই প্ৰকৃত নাৰায়ণ সেৱা মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইখিনি ভালকৈ পঢ়িবা আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ